এয়াৰ ইণ্ডিয়াত ওলোৱা ভেকেঞ্চি কেইটা চাওক আপোনালোকে যদি ইংলিছ নাজানেও আপোনালোকে যদি হিন্দী ভালকে জানে তথাপিও আপোনালোকে ইয়াতে এপ্লাই কৰিব পাৰিব বা ইয়াৰ কাৰণে আপোনালোকে এলিজিবল হব পাৰে কাৰণ এইকেইটা জব হল আপোনালোকৰ কাৰ্গ' ডিপাৰ্টমেণ্টৰ জব আৰু কাৰ্গ' ডিপাৰ্টমেণ্টটো এনেকুৱা এটা ডিপাৰ্টমেণ্ট য'ত আপোনালোকৰ ডাইৰেক্ট কাষ্টমাৰৰ লগত কমিউনিকেট নকৰিলেও হয় ইয়াতে কি হয় কিছুমান এজেণ্ট আহে আৰু এই এজেণ্টৰ থ্ৰুদি আপোনালোকৰ কাম কৰিবলগা হয় নমস্কাৰ মই দিগন্ত ছ' এগেইন মই আপোনালোকলৈ এটা নতুন জবছ আপডেটৰ ভিডিঅ' আগবঢ়াবলৈ গৈ আছোঁ ছ' এয়া চাওক এয়াৰ ইণ্ডিয়া চেটছৰ পৰা ভেকেঞ্চি ওলোৱা হৈছে আৰু এয়াৰ ইণ্ডিয়া মানে আপোনালোকে গমেই পাইছে টাটাৰ ষ্টাফ হ'বলৈ গৈ আছে ত' চাকৰিটো কিমান ভাল আপোনালোকে এইটো ইয়াৰ মাধ্যমতে গমেই পাইছে ত' সেইকাৰণে মই এই ভিডিঅ'টো বনাবলৈ আৰম্ভ কৰিলোঁ তো ব'লক আমি এতিয়া জানি লওঁ কি প'ষ্ট ওলাইছে ত' ইয়াতে তিনিটা পজিশ্যনৰ প'ষ্ট ওলোৱা হৈছে এটা হ'ল কাৰ্গ' এজেণ্ট এটা হ'ল ছিনিয়ৰ কাৰ্গ' এজেণ্ট আৰু আন এটা হ'ল ছুপাৰভাইজাৰ কাৰ্গ' চুপাৰভাইজাৰ এজেণ্ট ইয়াতে কোনে কোনে এপ্লাই কৰিব পাৰিব চাওক ইয়াতে অল ইণ্ডিয়ান কেন এপ্লাই চ' ইয়াতে মেইল ফিমেল বৰ্ড সকলোৱে এপ্লাই কৰিব পাৰিব আৰু এজ লিমিট হ'ব লাগিব এইট্টিন টু টুৱেণ্টি চেভেন এইচ ইয়াৰ্চৰ ভিতৰত আৰু ইয়াতে যিটো ইলিজিবিলিটি ক্ৰাইটেৰিয়া ৰখা হৈছে সেইটো হ'ল ইয়াতে মিনিমাম গ্ৰেজুৱেশ্যন হ'ব লাগিব তাৰপিছতহে আপোনালোকে এই জবছটোৰ কাৰণে এলিজিবল হ'ব ত' ভিডিঅ'টোৰ প্ৰথমতে মই আপোনালোকক জনাই দিওঁ এই ইয়াতে যিকেইটা ভেকেঞ্চি ওলোৱা হৈছে এইকেইটা দেলহি বেংগলৰ আৰু হায়দৰাবাদ এয়াৰপৰ্টছৰ কাৰণে ওলোৱা হৈছে কিন্তু তথাপিও মই এই ভিডিঅ'টো কিয় বনাবলৈ আৰম্ভ কৰিলোঁ মই কৈ আছোঁ কাৰণ আপোনালোকে সকলোৱে ইংলিছ কমিউনিকেশ্যনৰ ওপৰত কুৱেশ্যন কৰে যে মই ইংলিছ নাজানো মই জব পাম নে মই ভালকৈ ইংলিছত কথা ক'ব নাজানো মই কেনেকৈ জব পাব পাৰিম তো সেইকাৰণে মই এনেধৰণৰ ভেকেঞ্চিৰ এটা আপডেট আপোনালোকক মোৰ এই চেনেলত দিবলৈ গৈ আছোঁ কাৰণ এই যি ভেকেঞ্চিকেইটা ওলোৱা হৈছে ইয়াতে আপোনালোকৰ ইংলিছ কমিউনিকেশ্যনটো মেণ্ডাৰী নহয় কাৰণ এইটো কাৰ্গ' ডিপাৰ্টমেণ্টৰ জ্বৰ আৰু কাৰ্গ' ডিপাৰ্টমেণ্টৰ এই ইংলিছৰ যিটো ইম্পৰ্টেঞ্চ আছে সেইটো সিমানো নহয় ইয়াতে আপোনালোকে হিন্দীত যদি ভালকৈ কথা ক'ব পাৰে তথাপিও আপোনালোকে ইয়াতে চিলেক্ট হ'ব পাৰে আৰু ইয়াতে যিটো লাষ্ট ডেট ৰখা হৈছে সেইটো হ'ল পঁচিছ আগষ্ট ত' সময় বহুত আছে আপোনালোকে ভালকৈ ভাবি চাওক চিন্তা কৰি চাওক আপোনালোকে এপ্লাই কৰিব নে নাই আৰু এপ্লাই কেনেকৈ কৰিব আপোনালোকে ডিছক্ৰিপশ্যনত চাব লিংক আছে সেই লিংকটোত ক্লিক কৰি আপোনালোকে এনেকুৱা ধৰণৰ এখন ফৰ্ম দেখা পাব এই ফৰ্মখন জাষ্ট আপোনালোকে ফিল আপ কৰি দিয়ক তাৰপিছত ছাবমিট কৰি দিয়ক আপোনালোকে এপ্লাই কৰা প্ৰচেছ কমপ্লিট হৈ যাওক ত' লিংকটোত ক্লিক কৰিলেই আপোনালোকে এই ফৰ্মখন দেখিবলৈ পাব ইয়াতে কিছুমান চিম্পুল বেচিক ডিটেইলছ ফিল আপ কৰিব লাগে তাৰপিছতে আপোনালোকৰ যিটো এপ্লিকেশ্যন প্ৰচেছ আছে সেইটো কমপ্লিট হৈ যাব তো ইয়াতে কি কি আছে মই আপোনালোকক জনাইছো ইয়াতে প্ৰথমতে চাওক নেম ইয়াতে আপোনালোকৰ নামটো দি দিব তাৰপিছত এটা ভেলিড ইমেইল আইডি আৰু তাৰপিছত এটা ভেলিড কণ্টেক্ট নাম্বাৰ ইয়াতে দি দিব নাম্বাৰ ফ'ৰ ইয়াতে চাওক ট'টেল এক্সপেৰিয়েঞ্চ ইন কাৰ্গ' হেণ্ডেলিং ত' ইয়াতে আপোনালোকৰ যদি কাৰ্গ' হেণ্ডেলিঙৰ এক্সপেৰিয়েঞ্চ আছে অৰ্থাৎ আপোনালোকৰ যদি এক্সপিৰিয়েঞ্চ আছে এয়াৰপ'ৰ্টত কাৰ্গ' ডিপাৰ্টমেণ্টত কাম কৰাৰ তো ইয়াতে আপোনালোকে এক্সপিৰিয়েঞ্চ দি দিব আৰু যদি এক্সপিৰিয়েঞ্চ নাই তেতিয়াহ'লে জিৰ' জিৰ' টু ওৱান ইয়াৰ্ছটো ইয়াতে চিলেক্ট কৰি দিব ত' ইয়াতে চিম্পলি আপোনালোকৰ কি হয় যদি প্ৰথমৰ যিটো প'ষ্ট আছিলে কাৰ্গ' এজেণ্ট ত' ইয়াতে চিম্পলি কি হয় ত' যিটো প্ৰথমৰ পষ্ট যিটো আছিলে কাৰ্গ' এজেন্ট তো ইয়াতে যিটো প্ৰথম প'ষ্ট আছিলে কাৰ্গ' এজেণ্ট ত' সেই প'ষ্টটোৰ কাৰণে কোনো ধৰণৰ এক্সপেৰিয়েঞ্চৰ প্ৰয়োজন নহয় তো আপোনালোকে যদি সেইটো প'ষ্টৰ কাৰণে এপ্লাই কৰি আছে আৰু আপোনালোকৰ যদি ফেচাৰ্ছ হয় তেতিয়াহ'লে এই জিৰ' জিৰ' টু জিৰ' ওৱান এই ইয়াৰ্ছটো এই পইণ্টটো এই পইণ্টটোত চিলেক্ট কৰি দিব আৰু আপোনালোকে যদি বাকী যি দুটা প'ষ্ট আছে সেই দুটাৰ কাৰণে যদি এপ্লাই কৰে তো তাতে আপোনালোকৰ এক্সপিৰিয়েঞ্চ বিচৰা হ'ব তো আপোনালোকে সেই হিচাপত এক্সপেৰিয়েঞ্চটো দি দিব যিটো ওৱানৰ পৰা টু ইয়াৰ্ছ নে থ্ৰী ইয়াৰ্চৰ এভভ সেই হিচাপত আপোনালোকে এক্সপিৰিয়েঞ্চটো দি দিব আৰু নেক্সট ইয়াতে চাওক ইডুকেশ্যন কোৱালিফিকেশ্যন ত' ইয়াতে আপোনালোকে যদি গ্ৰেজুৱেট হয় ত' গ্ৰেজুৱেট বুলি দি দিব আৰু যদি গ্ৰেজুৱেটৰ পিছতো আপোনালোকে পঢ়া শুনা কৰিছে তো আপোনালোকে এভভ গ্ৰেজুৱেট বুলি দি দিব আৰু নেক্সট পইণ্ট চাওক ইয়াতে আছে আৰ ইউ ডি জি আৰ ট্ৰেইনিং ত' ডি জি আৰ ট্ৰেইনিং মানে ইয়াতে হ'ল ডেঞ্জাৰাছ গুডৰ সেইটো এটা ট্ৰেইনিং হয় আপোনালোকে যদি কাৰ্গ' ডিপাৰ্টমেণ্টত কাম কৰে তেতিয়াহ'লে এই ট্ৰেইনিংটো আপোনালোকক কৰোৱা হয় ত' অবিয়াছলি ইয়াতে যদি আপোনালোকে ফেচাৰ্চ হয় এইটো ট্ৰেইনিং নাথাকিব তো ন' কৰি দিব আৰু যদি আপোনালোকৰ এক্সপেৰিয়েঞ্চ আছে বা আপোনালোকে যদি এই ট্ৰেইনিংটো কৰিছে তেতিয়াহ'লে য়েছ কৰি দি দিব নেক্সট ইয়াতে এটা পইণ্ট আছে আৰ ইউ ৰেডি টু জইন উইদিন থাৰ্টি ডেজ ত' ইয়াতে কি হয় যদি আপোনালোকক চিলেক্ট কৰা হয় ত' থাৰ্টি ডেজৰ ভিতৰত আপোনালোকে জইন কৰিব পাৰিবনে নাই ত' অবভিয়াছলি ইয়াতে পাৰিবই সকলোৱে ত' ইয়াতে ইয়েছ কৰি দি দিব এণ্ড নেক্সট এটা পইণ্ট চাওক ষ্টেচন এপ্লাইিং ফৰ ত' ইয়াতে তিনিটা ষ্টেচন দি আছে হায়দৰাবাদ বেংগলোৰ দেলহি ত' ইয়াৰে যিকোনো এটা আপোনালোকক চিলেক্ট কৰিব লাগিব তো আপোনালোকে ক'ত জবছ কৰিব বিচাৰে সেই হিচাপত চিলেক্ট কৰি দিব ত' মই ইয়াতে দেলহি বুলি চিলেক্ট কৰি দিলোঁ আৰু নেক্সট এণ্ড লাষ্ট এটা পইণ্ট আছে ডু ইউ হাভ পাছপৰ্ট তো ইয়াতে আপোনালোকৰ যদি পাছপ'ৰ্ট আছে য়েছ কৰি দিব আৰু যদি নাই ন' কৰি দিব ত' এইখিনি প্ৰচেছ আপোনালোকে কমপ্লিট কৰি দিব তাৰপিছত ছাবমিট বুলি ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ এপ্লিকেশ্যন প্ৰচেছ কমপ্লিট হৈ যাব আৰু এপ্লাই কৰা হ'ব তো এইখিনিয়ে আছিলে চিম্পল প্ৰচেছ ত' আপোনালোকে যদি এপ্লাই কৰিব বিচাৰে এপ্লাই কৰি দিয়ক তো এইখিনিয়ে আজিৰ ভিডিঅ'ৰ কাৰণে তো আশা কৰিছোঁ আপোনালোকক এই ভিডিঅ'টো উপকৃত কৰিব তো যদি ভিডিঅ'টো ভাল লাগিছে আৰু এনেকুৱা ধৰণৰ ভিডিঅ' যদি আপোনালোকে চাই থাকিব বিচাৰে তো মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব ত' আজিলৈ ইমানে লগ পাই আছোঁ আকৌ এটা এনেধৰণৰ বা এটা ইণ্টাৰেষ্টিং ভিডিঅ'ৰ সৈতে